ৰাতি 1টামান বজাত এজনী যুৱতী আহি আমাক এজাহাৰ দিয়ে যে এনেকৈ তেওঁৰ লগত মানে ধৰ্ষণ কাৰ্য হৈছে আৰু কোনো অসৎ ব্যক্তিয়ে মানে তেওঁলোকৰ ভিডিঅ' বনাইছে বুলি জনোৱাত আমি ৰাতিয়ে চাৰ্চ অপাৰেশ্যন কৰোঁ। অপাৰেশ্যন কৰাতে 5জন ব্যক্তি আমি কৰায়ত্ব কৰিবলৈ সক্ষম হৈছোঁ। এজনে কৰিছে বুলি কৈছে, কিন্তু বাকীবিলাকে মানে চেষ্টা কৰিছিলে আৰু ভিডিঅ' বনাইছিলে। ৰাতি 1টামান বজাত এজনী যুৱতী আহি আমাক এজাহাৰ দিয়ে যে এনেকৈ তেওঁৰ লগত মানে ধৰ্ষণ কাৰ্য হৈছে আৰু কোনো অসৎ ব্যক্তিয়ে মানে তেওঁলোকৰ ভিডিঅ' বনাইছে বুলি জনোৱাত আমি ৰাতিয়ে চাৰ্চ অপাৰেশ্যন কৰোঁ। অপাৰেশ্যন কৰাতে 5জন ব্যক্তি আমি কৰায়ত্ব কৰিবলৈ সক্ষম হৈছোঁ। এজনে কৰিছে বুলি কৈছে, কিন্তু বাকীবিলাকে মানে চেষ্টা কৰিছিলে আৰু ভিডিঅ' বনাইছিলে। ৰাতি 1টামান বজাত এজনী যুৱতী আহি আমাক এজাহাৰ দিয়ে যে এনেকৈ তেওঁৰ লগত মানে ধৰ্ষণ কাৰ্য হৈছে আৰু কোনো অসৎ ব্যক্তিয়ে মানে তেওঁলোকৰ ভিডিঅ' বনাইছে বুলি জনোৱাত আমি ৰাতিয়ে চাৰ্চ অপাৰেশ্যন কৰোঁ। অপাৰেশ্যন কৰাতে 5জন ব্যক্তি আমি কৰায়ত্ব কৰিবলৈ সক্ষম হৈছোঁ। এজনে কৰিছে বুলি কৈছে, কিন্তু বাকীবিলাকে মানে চেষ্টা কৰিছিলে আৰু ভিডিঅ' বনাইছিলে। ৰাতি 1টামান বজাত এজনী যুৱতী আহি আমাক এজাহাৰ দিয়ে যে এনেকৈ তেওঁৰ লগত মানে ধৰ্ষণ কাৰ্য হৈছে আৰু কোনো অসৎ ব্যক্তিয়ে মানে তেওঁলোকৰ ভিডিঅ' বনাইছে বুলি জনোৱাত আমি ৰাতিয়ে চাৰ্চ অপাৰেশ্যন কৰোঁ। অপাৰেশ্যন কৰাতে 5জন ব্যক্তি আমি কৰায়ত্ব কৰিবলৈ সক্ষম হৈছোঁ। এজনে কৰিছে বুলি কৈছে, কিন্তু বাকীবিলাকে মানে চেষ্টা কৰিছিলে আৰু ভিডিঅ' বনাইছিলে।